Hello viewers, welcome to my channel Barsharani Borah. So aji amar kampur kendio rakh mandirot rakh ase. So tat moi rakh nasim. Eta ulau sai dekho. To makeup to almost hoy goise aru adha baki ase lipstick lipstick lobole aru bai eta camping kori ase sulikhini. To moi final look to dekham apunalokor sai dekibo. To mor ulai hoy goise. I am done. মই কমপ্লিট লুকটো মই দেখাই আছো সাই দেখক আৰু এতিয়া মই মাক খজাই আছো তো মা বহি আছে মেকআপ কৰিম মই এতিয়া দেখাই আছো তো এতিয়া আমি ৰহমণ্ডলৈ যাও আৰু তাত গৈ পেলাই মই সকলোবোৰ দেখাই যাম সাই দেখিব এতিয়া আমি নামঘৰ পালোহি দেখাই আছো এইটো হৈছে মোৰ কমপ্লিট লুক তো মোক কেনেকুৱা লাগিছে সকলোৱে কমেন্ট কৰি জনাব আৰু কিছু সময় পিছতে আমাৰ ৰাখখন আৰম্ভ হ'ব তো চাই থাকক আমাৰ ৰাখ শেষ হ'ল তো আমি সেয়া কৰি এতিয়া আমি খাব যাম এতিয়া আমি খাবলৈ আহিছোঁ ৰাখ শেষ হৈ গৈছে খাই লওঁ বস্তাই খাই আছে আমাৰ কামপুৰৰ ৰাসৰ এক বিশেষত্ব আছে ইয়াত প্ৰত্যেক বছৰে শ্ৰীকৃষ্ণৰ লগত জড়িত মূৰ্তি স্থাপন কৰা হয় আৰু এই মূৰ্তিকে চাবলৈ সকলো ৰাইজৰ আগমন ঘটে আজি মোৰ ব্লগটো চাই কেনেকুৱা পালে জনাব আৰু মোক আজি কেনেকুৱা লাগিছিল সেইটোও কমেণ্ট কৰি জনাব ৰাসখন দেখালোঁ স্পেচিয়েলি মানে স্পেচিয়েলকেইটাহে দেখাইছোঁ কাৰণ ময়ো নাচিছোঁ ন মই কেনেকৈ ৰেকৰ্ড কৰিম তো ভালকৈ মই দেখাব নোৱাৰিলোঁ চ' বেয়া নাপাবা সকলোৱে আৰু মোক কেনেকুৱা লাগিছে কমেণ্টত জনাবা মই নিজে মেকআপ কৰিছোঁ দেই এয়া তো কেনেকুৱা লাগিছে জনাবা আৰু ৰাসখন কেনেকুৱা পালা জনাবা তো যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব বাই বাই